Hello guys, welcome back to my channel. तो আজি আমি again আহিছো মেঘালয়লৈ আৰু আজি আমি যাম চেৰাপুঞ্জী ফালে ৰাতিপুৱাই ওলাই আহিছো যেহেতু আমাৰ ভোক লাগিছে সো ইয়াত আমি ৰখি পেলাই ব্ৰেকফাষ্টটো কৰি ললো এইখন হল জিভা ৰিজৰ্ট আৰু আমি ইয়াত ৰখি পেলাই ব্ৰেকফাষ্টটো কৰিলো এতিয়া আমি আকৌ যাও নিজৰ গন্তব্য স্থানলৈ খিৰিকীৰ কাষত বহি এনেকে আমি নেচাৰ উপভোগ কৰি আছো চাও কিমান হেউজিয়া আমি আহিছো এতিয়া waterfall কি সাইড prut এই লিখা আছে সাইড prut সাইয়াতে লিখা আছে সাইড ইয়াতে ইমান ঠাণ্ডা আমি কপি আছো বটা আছে লগতে ইমান কুঁৱলীও আছে হয় দিয়া না ফুলো ধরবো না ধরবো কি জানি ধরবো লাগে ও মা বিদ্যা ঠান্ডা লাগছে ও তো মারি দিয়া আমি মারিবো পারা নাই পানি দিয়া এতিয়া ছাতি লৈ যাম কাৰণ ইয়াত বৰষুণ ইয়াত ইমান বেছি ঠাণ্ডা লগতে বৰষুণ দি আছে আৰু বতাহ ছাতিটো মাজে মাজে উৰাই লৈ যায় এই বৰষুণ বতৰত কেনেকৈ লাগিছে ইয়াৰ পৰা মাত পাইছো এই সাইটো waterfall waterfall খুশিয়ে জানে কি ঠান্ডা দিছে আজি পানি লাগিব মন না যায় ঠান্ডার কারণে বা কি ঘুরি ঘুরি আইছে এইখানে ঘুমাই যাওয়াতিস না এই রে তো ন্যাচারাল সুইমিং পুল মিনি ন্যাচারাল সুইমিং পুল ও মা তো নদী দে ভাই ইমান ঠান্ডা তুমি গাড়িব এটা তো গাড়িব পারি তো কে যে ঠান্ডা দিছে আজি মানে গাইজ আমার বহুত দুখ কারণ আমি গা ধুব নাপাম আজি ইয়াত বহুত ঠাণ্ডা গা ধুম বুলি সব কাপোৰ চাপোৰ লৈ আহিছিলো আৰু ইয়াত দিছে ঠাণ্ডা বৰষুণ কপি আছো এতিয়া আমি জেকেট পিন্ধি আহিব লাগিছিল মই আন ভাবছিলো দিনটো জেকেটটো লম মাই গড বতা আৰু ঠাণ্ডাৰ কাৰণে মোৰ চুলিৰ অৱস্থা নাই উল্টা হৈ থাকে যিদিনা জেকেট আনো সিদিনা পুৰা গৰম দিব চিৰিয়াকা খসিলা মই কিয় তই জানা না এই দিব দিছিলো এইটো কাৰণে দিব দিছিলো বুজি পাইছা আমি পাম সাগে আৰু কাৰণ মাত শুনি আছো কি দেখাই আছো মুখ সুখ নাই ইমান আন্ধাৰ সব কুঁৱলী উঠিব লাগিব গাইজ আমি এনেকে এতিয়া নামি waterfallটো পাম সাগে আৰু কাৰণ আমি শব্দ শুনি আছো ইয়াৰ পৰা আৱাজটো ও মোৰ সব জিকিৰে পুৰিবা কি কৰি আছা হে দোস্ত নকওঁ মই হে গাইজ পিছফালে কেইটা আহিছে আগফালে কেইটা যাই আছে আৰু মই আৰু মোৰ চুলি তুলিৰ একো অৱস্থা নাই ভিজি এই ঠাণ্ডাত ইয়াতো মানে দুটা ষ্টেপ আছে এইটো হ'ল তলৰ ষ্টেপ আমি এতিয়া ওপৰত যাম ওপৰৰ ষ্টেপটো আগে চাই আহো তাৰপিছত আকৌ ইয়ালৈ নামি আহি চাম ভালকৈ এইটো এটা মিনি waterfall এইটো এটা মিনি waterfall গাইজ আমি আহি থাকোঁতে প্ৰতিকলো মানে সাপ দেখিছোঁ वाव की आवाज है
গাইজ চাওক ৱাটাৰফলটো কিমান ডাঙৰ মই মানে ভবা নাছিলোঁ যে ইমান ডাঙৰ হ'ব চাগে বৰষুণ দি থাকাই বেছি হৈছে পানী ইমান আৱাজ ইয়াত আমি গা ধুব আহিছিলোঁ ঠাণ্ডাৰ কাৰণেহে নুধো ইয়াত গা ধুলে আমি সঁচাকৈ এই ক'ৰবাত উৰি গ'লোহেঁতেন ৱাটাৰফলটো এতিয়াও বহুত ডিষ্টেঞ্চত আছে মোৰ পৰা তথাপিও মানে ফিল কৰিব পাৰিছোঁ কিমান জোৰত পৰিছে ৱাটাৰফলটো তো ইয়াত গা ধুলেতো মই বাচি নাথাকিলোহেঁতেন গাইজ আমি এতিয়া আকৌ তললৈ যাই আছোঁ মানে তলৰ ষ্টেপটোলৈ তাৰ পৰা ভালকৈ গোটেই ৱাটাৰফলটো চাব পাৰি এইটোৱে হ'ল আমাৰ মিনি ৱাটাৰফলটো য'ত আমি এতিয়া কেইটামান ফটো উঠিম আৰু আমি এতিয়া পাই গ'লোঁ এয়া তলৰ ষ্টেপটো চাওঁ ইয়াৰ পৰা ৱাটাৰফলটো কিমান ধুনীয়া দেখি যিটো ওপৰৰ ষ্টেপৰ পৰা পৰি আছে ন সেইখিনিত আমি অলপ আগতে আছিলোঁ মানে দুটা ষ্টেপ হৈ পৰি আছে আপোনালোকে দেখিছেয়ে ওপৰৰ ষ্টেপটোত আমি মানে মাজৰ ষ্টেপটোত আমি অলপ আগতে আছিলোঁ এতিয়া তলত আহিলোঁ গাইজ এতিয়া যাম আমি আকৌ ৰিটাৰ্ণ হ'লোঁ আৰু বেলেগ ৱাটাৰফল চাব আছে আমাৰ বহুত প্লেন আছে একচুৱেলি এদিনতে আমি বহুত ৱাটাৰফল কভাৰ কৰিব লাগিব চ' এতিয়া আমি যাওঁ বেলেগ এটা ৱাটাৰফললৈ গাইজ আমাৰ লগত বহুত ডাঙৰ এটা ঘটনা হৈ গ'ল এয়া আমাৰ চাকা পামচাৰ গাড়ীৰ বহুত টেনশ্যন এতিয়া গোটেইকেইটাৰ কিয় মাৰিব গাইজ আমাৰ যে চাকা পামচাৰ হ'ল তাৰ কাৰণে আমি এতিয়া ফুৰিব নাপাওঁ আমাৰ টেনশ্যন গতিকে যিকোনো প্ৰকাৰে আমি ৰিটাৰ্ণ হৈ পেলাই ক'ৰবাত দোকানত টায়াৰটো ঠিক কৰি আমি ঘৰ গুচি যাব লাগে এতিয়া আমাৰ চব প্লেনিং ইমানটা ৱাটাৰফল চোৱা প্লেনিংটো আমাৰ ফ্লপ হৈ গ'ল এতিয়া ৰাস্তাতে অলপ ৰখি আমি এইটো ৱাটাৰফল চাইছোঁ এইবাৰ এইটোৰ নাম কি নাজানো ৰাস্তাৰ কাষতে থাকে য'ত দোকানো আছে দোকানত আমি এইবিলাক ফুল চাইছোঁ আৰু পপকৰ্ণ মানে এইটো চুইট কৰ্ণটো খাইছোঁ